নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি মই আন এটা ৰেচিপি লৈ আহিছো, যিটো ৰেচিপি আপোনালোকৰ ল'ৰা-ছোৱালীৰ কাৰণে খুব কম সময়তে তৈয়াৰ কৰিব পাৰিব। আশা কৰোঁ ভিডিঅ'টি শেষলৈকে চাব বুলি। আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া ৰেচিপিটোৰ কাৰণে আলু কেইটামান বইল কৰি খানি লৈছো। তেলখিনি গৰম কৰি পিঁয়াজ অলপ দি দিছো। কেঁচা জলকীয়া অলপ দিছো। এতিয়া আলুখিনি দি দিছো। গৰম মছলা অলপ দিছো। জিৰা অলপ দিছো। সোৱাদ অনুসৰি নিমখ দিছো। হালধি অলপ দিছো। বইল কৰি থোৱা মটৰখিনি দি দিছো। মটৰখিনি আপোনালোকে দিবও পাৰে নিদিবও পাৰে। এতিয়া মই ৰঙা জলকীয়া গুড়া অলপ দি দিছো। এতিয়া এইখিনি ৰেডি হৈ গৈছে। এতিয়া মই ব্ৰেড কেইখনমান কাটি ল'ম। এতিয়া বনাই থোৱা আলুখিনি ইয়াতে মই দি দিছো। এতিয়া মই বেচন লৈছো। বেচনত অলপ নিমখ, জিৰা গুড়া, গৰম মছলা অলপ আৰু ৰঙা জলকীয়া গুড়া অলপ লৈ লৈছো। এইখিনি পানী অলপ দি ভালদৰে মিহলাই লৈছো। এতিয়া কেৰাহী এটা গৰম কৰি লৈ তেলখিনি দি দিছো। এতিয়া মই ব্ৰেড কেইখন বেচনত দি তেলত দি দিছো। এয়া তৈয়াৰ হৈ গৈছে। ভিডিঅ'টি চাই কেনে পালে লাইক কমেণ্ট কৰিব নাপাহৰিব। আৰু নতুনকৈ চাইছে যদি মোৰ চেনেলটি প্লিজ ছাবস্ক্ৰাইব কৰি দিব।